হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসমৰ বনৌষধিলৈ। এই চেনেলটোৰ জৰিয়তে আমি আমাৰ আশে পাশে থকা আমাৰ সকলোৰে চিনাকি বা অচিনাকি গছ লতা ফল মূল আদিৰ ঔষধি গুণাগুণ আৰু ইয়াক কিদৰে ৰোগত ব্যৱহাৰ কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। আমাৰ অসমখন বিভিন্ন প্ৰাকৃতিক সম্পদৰে চহকী ৰাজ্য। ইয়াত বহুতো ঔষধি গছ লতিকা পোৱা যায়। ইয়াৰ বহুতো হয়তো আমি চিনি নাপাওঁ। এইবিলাকৰ বহুতো ঔষধি গুণ থাকে আৰু কোনো ধৰণৰ পাৰ্শ্বক্ৰিয়া নাথাকে। আৰু এইবিলাকৰ ঔষধি গুণবিলাক যদি আমি গম পাওঁ তেন্তে ঘৰতে কিছুমান ৰোগৰ উপশম পাব পাৰি। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি কথা পাতিম আমাৰ সকলোৰে চিনাকি নাৰিকলৰ বিষয়ে। নাৰিকলৰ লগত আমাৰ সংস্কৃতিৰ এটা এৰাব নোৱাৰা সম্পৰ্ক আছে। যিকোনো শুভ মুহূৰ্তত নাৰিকল ভঙাটো এটা সামাজিক পৰম্পৰা। বিভিন্ন পূজা পাৰ্বণত মাহ প্ৰসাদত নাৰিকল থাকিবই লাগিব। বিহু আদি উৎসৱত পিঠা পনা প্ৰস্তুত কৰোঁতে নাৰিকল অপৰিহাৰ্য। নাৰিকলক পলিনেচিয়াৰ মানুহে ইয়াক জীৱন বৃক্ষ বুলিও কয়। পিছে নাৰিকলৰ এবিধ বেছি চৰ্বিযুক্ত খাদ্য। সেইবুলি ইয়াক পৰিহাৰ কৰা অনুচিত, কাৰণ ই কেৱল কেলৰি সৰ্বোচ্চ নহয়, ইয়াৰ কিছুমান ভাল গুণো আছে। আহকচোন জানো ইয়াৰ ভাল গুণসমূহ। 1 নম্বৰ, ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা। নাৰিকলত কেতবোৰ ভাল চৰ্বি আছে। সেইবোৰ হ'ল কেপ্ৰিলিক, কেপ্ৰিক আৰু লৰিক ফেটি এচিড। এই ফেটি এচিডবোৰ ভাইৰাছ প্ৰতিৰোধী, বেক্টেৰিয়া প্ৰতিৰোধী আৰু আদ্যপ্ৰাণী প্ৰতিৰোধী। এইবোৰে দেহত ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। তদুপৰি নাৰিকলৰ চৰ্বিত মনলৰিন নামৰ এবিধ পদাৰ্থ থাকে, যিবোৰে ভাইৰাছ ধ্বংস কৰিব পাৰে। 2 নম্বৰ, খনিজ পদাৰ্থৰ উৎস। নাৰিকলত ভালেমান খনিজ পদাৰ্থৰে ভৰি থাকে, যিবোৰ দেহত নিয়মীয়া কাম কাজবোৰ কৰাত সহায় কৰে। এই খনিজ পদাৰ্থবোৰৰ ভিতৰত হ'ল মেংগানিজ, কপাৰ, চেলেনিয়াম, পটাছিয়াম, আইৰণ, ফছফৰাছ, মেংগানিজ আৰু জিংক উল্লেখযোগ্য। এবিধ খাদ্যদ্ৰব্যত ইমানবোৰ খনিজ দ্ৰব্য থকাটো নাৰিকলৰ এটা ভাল গুণ বুলি ক'ব পাৰি। 3 নম্বৰ, ৰক্তচাপ নিয়ন্ত্ৰণ। কেঁচা নাৰিকলত যথেষ্ট পৰিমাণে আঁহ থাকে, গতিকে ইয়ে ৰক্তচাপ হ্ৰাস কৰাত সহায় কৰে। সেইবাবে ই এটা ভাল গুণ বুলি বিবেচিত হ'ব। 4 নম্বৰ, কোষ্ঠকাঠিন্য নিয়ন্ত্ৰণ। আঁহযুক্ত খাদ্যদ্ৰব্য শৌচ খোলোচা কৰে বা নিয়মীয়া কৰাত সহায় কৰে, গতিকে মাজে সময়ে নাৰিকল খালে কোষ্ঠকাঠিন্য দূৰ হয়। আকৌ নাৰিকলৰ কিছুমান ভাল গুণ থকাৰ উপৰিও কিছুমান বেয়া গুণো আছে। বলকচোন আমি নাৰিকলৰ দোষসমূহ জানো। ইমানবোৰ ভাল গুণ থকা সত্ত্বেও নাৰিকলত সংপৃক্ত চৰ্বি থাকে, যিবোৰক বেয়া চৰ্বি বুলিও গণ্য কৰা হয়। প্ৰতি কাপ কেঁচা নাৰিকলত 24 গ্ৰাম সংপৃক্ত চৰ্বি থাকে। গতিকে যিসকলে দেহৰ ওজন নিয়ন্ত্ৰণ ৰাখিব খোজে, তেওঁলোকে নাৰিকলৰ ব্যৱহাৰ সীমিত কৰা প্ৰয়োজন। যিহেতু এজন প্ৰাপ্তবয়স্ক মানুহে প্ৰতিদিনে গ্ৰহণ কৰিব পৰা চৰ্বিৰ পৰিমাণ 10 পৰা 20 গ্ৰামৰ ভিতৰত থাকিলে ভাল, গতিকে সেই অনুপাতে নাৰিকলৰ ব্যৱহাৰ সীমিত ৰখা দৰকাৰ। যিসকলৰ দেহৰ ওজন নিয়ন্ত্ৰণৰ সমস্যা নাই, তেওঁলোকে সপ্তাহত এবাৰত 30-50 গ্ৰাম কেঁচা নাৰিকল ব্যৱহাৰ কৰিব পাৰে। কিন্তু সদায় সতেজ নাৰিকল ব্যৱহাৰ কৰিলেও উপকাৰ পোৱা যায়। আৰু নাৰিকলত গাখীৰত চৰ্বিৰ পৰিমাণ অতি বেছি, গতিকে ইয়াক যিমান পাৰি বৰ্জন কৰা উচিত। তদুপৰি শুকোৱা নাৰিকল বা পেকেটত উপলব্ধ নাৰিকল ব্যৱহাৰ কৰা অনুচিত। তেন্তে আজিলৈ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু আগলৈ এনে ধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।